ইভিনিং এভৰিৱান আজি একাপ চাহৰ লগতে ইভিনিং চাহ কাপৰ লগতে ব্লগটো আৰম্ভ কৰিবলৈ লৈছো আচলতে অকমান শুই আছিলো মানে কি হল ইভিনিংত অকমান কাম আছিল হেখিনি কৰিবলৈ ওলাই গলো আহি পেলাই বহুত ভাগৰ লাগিল আৰু আজি ইমান গৰম ইয়াত সামাৰ ষ্টাৰ্টে হোৱা নিচিনা সো আহি পেলাই অকমান ৰেষ্ট কৰি এতিয়া আকৌ একদম ঠাণ্ডা বতাহ এটা মাৰিছে ওয়েদাৰটো এতিয়া এনেকুৱাই হৈ আছে মুম্বাইত দিনটো একদম গৰম আৰু আবেলি সময়ৰ পৰা বতাহ এটা মাৰিবলৈ ষ্টাৰ্ট কৰে অলপ ঠাণ্ডা সো ভাবিলো এতিয়াৰ পৰা এটা ব্লগ আৰম্ভ কৰো ব্লগ মানে কি আজি মই ভাবিছো কিবা এটা বনাও স্পেশাল মানে নহয় আৰু নৰমালি একচুয়ালি দিনত মই অলপমান মটন আছিলে মটনখিনি মই মেৰিনেট কৰি থৈ গৈছিলো সো এতিয়া ভাবিছো ডিনাৰটো বনাওগে মটন বনাও আৰু আপোনালোকৰ লগত শেয়াৰ কৰো হাজবেণ্ডক মই পিক আপ কৰিবলৈও যাব লাগিব গতিকে মই ভাবিছো ডিনাৰটো সোনকালে বনাই আজৰি হৈ যাওঁ তাৰ পিছতে আকৌ মই ওলাই যাব লাগিব তেওঁৰ বাৰু অহা অকমান দেৰি হ'ব 9:30 10 মানে হ'ব চাগে কিন্তু মই তেওঁক পিক আপ কৰিবগে লাগিব আজি সো ভাবিলো এতিয়া মই ডিনাৰটো বনাই আজৰি হৈ থাকো আৰু ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰো ৰেচিপি বুলি নহয় একদম সিম্পলকে নৰমালকে বনাম যেনেকৈ বনাও আৰু মোৰ ভাৰ্জনত সো হেখিনি মই আপোনালোকৰ লগত শেয়াৰ কৰিম গতিকে ভিডিঅ'টো কমপ্লিট থেংক ইউ সো ইয়াত মই দুটা ডাঙৰ পিয়াজ সৰুকৈ চপ কৰি লৈছো এটা বিলাহী দুটামান আলু আৰু এটা কেঁচা জলকীয়া মটনখিনি মেৰিনেট কৰোতে মই অলপমান লৈছিলো দৈ হালধি আৰু অকমান জলকীয়া গুৰি সো ইয়াত মই দম অলপমান মাষ্টাৰ্ড অইল আৰু তাত দি দিম জিৰা আৰু সফ এতিয়া কাটি থোৱা পিয়াজখিনি ইয়াত দি দিম আৰু ইয়াত অকণমান মই চেনি ইউজ কৰিছো যাতে কালাৰটো ধুনীয়াকৈ আহে লগতে মই নিমখ দি দিছো হালধি দিছো আৰু অলপমান ৰেড চিলি পাউডাৰ দিছো আৰু এতিয়া ভালকে মছলাখিনি ভাজি লম আৰু এতিয়া এড কৰিম কাটি লোৱা বিলাহীখিনি আৰু ভালকৈ ভাজি লম আৰু যিমানেই ভাজিব সিমানেই টেষ্টটো ভাল হয় আৰু এইখিনি ষ্টেজতে মই খুন্দি থোৱা আদা নহৰুখিনিও দি দিম আৰু মছলাখিনি ভালকৈ গলি নোযোৱালৈকে মই ফ্ৰাই কৰিম মছলাখিনি গলি যোৱাৰ পিছত মেৰিনেট কৰি থোৱা মটনখিনি আৰু লগতে আলু কেপিচ দি পেলাই ভালকৈ আকৌ ফ্ৰাই কৰি থাকিম যেতিয়ালৈকে মটনৰ পৰা পানী ওলাই শুকাই নাযায় তেতিয়ালৈকে মাজে মাজে এইদৰে ঢাকি দিছো যাতে ভালকে সিজি আহে আৰু এতিয়া মই গৰম মছলাখিনি অকণমান খুন্দি লম মন কৰিব এইখিনি মই তেলত দিয়া নাছিলো এইখিনি মই খুন্দি পেলাই অলপ ভাজি লোৱাৰ পিছতহে এড কৰিছো এতিয়া মই পাউডাৰ মছলাখিনি এড কৰিছো 1 চামুচ জিৰা গুৰি 1 চামুচ ধনিয়া গুৰি আৰু অকণমান জালুকৰ গুৰি আৰু অকণমান মটন মছলা
আৰু গৰম মছলাখিনিৰ কাৰণে মই ইউজ কৰিছোঁ সৰু ইলাইচি 3টা, ডাঙৰ ইলাইচি 1টা, দালচিনি আৰু লং 2টামান। আৰু এইখিনিতে মই এটা গোটা নহৰু ভালকৈ ধুই পেলাই ইয়াত এড কৰিম। এই গোটা নহৰুটোৱে গোটেই টেষ্টটো এনহেন্স কৰে আৰু বহুত ধুনীয়া এটা ফ্লেভাৰ দিয়ে। গোটেইখিনি একেলগে ভাজি থাকিম। যেতিয়ালৈকে ইয়াৰ পৰা তেল বিৰিঙি নাহে তেতিয়ালৈকে মই ভাজি থাকিম। তাৰ পিছতহে মই অকণমান গৰম পানী এড কৰিম। আৰু মন কৰিব মই একেলগে গৰম পানী এড কৰি দিয়া নাই, অলপ অলপকৈ পানী দিছোঁ আৰু শুকাই যাব দিছোঁ। তাৰ পিছতহে যিমানখিনি গ্ৰেভি লাগে সেই একৰ্ডিংলি পানী দিব লাগে আৰু তাৰপিছত হুইচেল মাৰিব লাগে। এনেকৈ কৰিলে টেষ্টটো এটা বেলেগ ধৰণৰ হয় আৰু বহুত টেষ্টি হয় খাবলৈ। এনেকৈ যদি বনাই খোৱা নাই তেতিয়াহ'লে খাই চাব পাৰে। এতিয়া মোক যিমানখিনি গ্ৰেভিৰ দৰকাৰ হৈছিলে সেইমতে মই পানী দিছোঁ। পানী দি অকণমান উতল অহাৰ পিছত মই হুইচেল লগাই দিম। মই ইয়াত 5ৰ পৰা 6টা ভিতৰত হুইচেল দিছোঁ। আপোনালোকে নিজৰ কুকাৰটোৰ হিচাপত হুইচেলটো লগাব পাৰে। লাষ্টত মই অলপমান কচুৰি মেথি দি দিছোঁ, যিটোৱে বহুত ধুনীয়া টেষ্টটো এনহেন্স কৰে, বহুত ধুনীয়া এটা ফ্লেভাৰ দিয়ে আৰু বহুত ধুনীয়া এটা গোন্ধ ওলায়। সো মই 6টামান হুইচেল মৰাৰ পিছত অকণমান কেঁচা ধনিয়া দি পেলাই উতলাই দিছোঁ আৰু লগতে অকণমান কেঁচা আদা ইয়াত এড কৰিছোঁ, যিটোৱে মানে ফ্লেভাৰটো বহুত ধুনীয়া কৰি দিয়ে। কেঁচা গোন্ধটো ওলাই আদাৰ, বহুত ভাল লাগে খাই। এনেকৈ যদি খোৱা নাই খাই চাব নিশ্চয়। আৰু মোৰ মটন গ্ৰেভি একদম ৰেডি হৈ গ'ল। খাবলৈ বহুত টেষ্টি হৈছিলে। সো কোনোবাই যদি এনেকৈ বনাই পাইছে তেতিয়াহ'লে ইটছ অ'কে, আৰু যদি বনাই পোৱা নাই এবাৰ ট্ৰাই কৰি চাব, বহুত টেষ্টি হয় খাবলৈ। মই আহিছোঁ হাজবেণ্ডক দিবলৈ আৰু এয়া আহি পালে। এতিয়া গৈ আছোঁ আৰু এতিয়া 10:30 হ'ল। এতিয়া ঘৰত গৈ লওঁ, তাৰপিছত ডিনাৰ কৰিম। ফাইনেলি আমি খাই বৈ আজৰি হ'লোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে ভাবিছোঁ এণ্ড কৰোঁ। যদি চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব, আৰু যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু নতুন নতুন ইণ্টাৰেষ্টিং ভিডিঅ' আহি থাকিব। তো আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে see you guys, take care.